নুমলীগড়ৰ কমাৰগাঁৱৰ বিনীতা ঠেঙাল নামৰ মহিলাগৰাকী আক্ৰান্ত জটিল ৰোগত। দুয়োটা কিডনী সংক্ৰমিত হৈ জটিল ৰূপ লৈছে তেওঁৰ স্বাস্থ্যই। মহিলাগৰাকীৰ স্বামী অসম আৰক্ষীৰ জোৱান, কিন্তু কৰোণা মহামাৰীৰ এই সংকটৰ সময়ত ঘৰত সময় দিব পৰা নাই স্বামীয়ে। আনহাতে স্বামীৰ দৰমহাৰ পইচাৰে পৰিয়াল চলাই ব্যয়বহুল চিকিৎসা কৰোৱা অসম্ভৱ হৈ পৰিছে বিনীতা ঠেঙালৰ বাবে। সেয়েহে স্বাস্থ্যমন্ত্ৰীক সাহাৰ্য বিচাৰি আহ্বান মহিলাগৰাকীৰ। আনহাতে কোনো সুহৃদয় লোকে সাহাৰ্য দিব বিচাৰিলে আনন্দিত হ'ব বুলিও ব্যক্ত কৰিলে বিনীতা ঠেঙালে।